নদী নলি নহরে সকল মই আহিছোঁ আজি এখন বাস্কা জিলালৈ য'ত নেকি শাক পাচলিৰ খেতি কৰে সেইবোৰনো কেনেকৈ কৰে কি কি শাক পাচলিৰ খেতি কৰে চব আপোনালোকক মই দেখুৱাই আছোঁ চাই লওক ভিডিঅ'টো শেষলৈকে ৰাতিপুৱা পাঁচটাৰ পৰা এই দাদাজনে পথাৰত এতিয়ালৈ হাল বায়ে আছে ঘৰলৈ যোৱা নাই ইমান কষ্ট কৰি শাক পাচলিৰ খেতি কৰে